ক্রিয়া জগতের অন্যতম আকর্ষণ হল ফুটবল খেল, যি অধিক সংখ্যক দেশত ফুটবল খেলার প্রচলন আছে। লড়ার পর বুড়ালেক প্রত্যেকেই ফুটবল খেল উপভোগ করে আর খেলি ভাল পায়। বর্তমান সময়ত ফুটবল খেলার বাবে গ্রাম্য অঞ্চল সুবিধা খেলুয়ে সকলে বিচারেও সুবিধা পাওয়া নাই। উন্নয়নশীল দেশ ভারতবর্ষের এখন রাজ্য হয়েছে গ্রাম্য সমাজের উন্নয়নের দিক এতিয়াও অতি চালুকীয় অবস্থাতে আছে। সেয়ে গ্রামাঞ্চলের প্রতিভাবান খেলুয়ে সমূহ সুযোগের অভাবত পরিপক্ক নোহাক হেরাই গিয়েই আছে। কোথাও কেনবাক দুই এজন খেলুয়ে ওলালেও রাষ্ট্রীয় পর্যায়লৈ উন্নীত হবই নয়। এই ক্ষেত্রে তিনিচুকীয়া জেলার পানীতোলার বড়ুয়াহালত এজন ক্রীড়া সংগঠকে লৈছে বিশেষ পদক্ষেপ। নিজাববিয়া একক প্রচেষ্টাত বিনামূলীয়াক গ্রামাঞ্চলের অনুর্ধ ছয়ের পর অনুর্ধ সতেরোলৈক লড়া আর ছালী উভয়কেই দিছে ফুটবলের প্রশিক্ষণ। উদ্দেশ্য মই আমাৰ বুঢ়াহলা গাঁও, বৃহৎ বুঢ়াহলা অঞ্চল, বুঢ়াহলা বুলি নহয় পকাবাম, বালিজান, নাহনীকে ধৰি গন্ধিয়া গোটেই অঞ্চলকে ধৰি মই যিবিলাক গাছত লেভেল একদম সৰু পৰা ছবছৰ পৰা ল'ৰা ছোৱালীবিলাক মই ফুটবলটোৰ বিষয়ে জনাবলৈ বিচাৰিছোঁ। মানে তাহাঁতি যে ফুটবলটো বুজি পাব সেইটোক লৈ মই জড়িত হৈ আছোঁ। আৰু মোৰ ইয়াত প্ৰশিক্ষণ ল'বলৈ বহুত ল'ৰা ছোৱালী আহি আছে। বৰ্তমান মোৰ ইয়াত মোটামুটি 70-80 জন ল'ৰা ছোৱালী আছে। ল'ৰা আৰু মোৰ খুব ভাল লাগিছে যে ল'ৰাবিলাক আহিছে আৰু পেৰেণ্টছে অলপ আগ্ৰহ হ'ব লাগিব ল'ৰা ছোৱালীক খেলিবলৈ। অকলে পঢ়িলেই নহ'ব, বা পঢ়াটোতো মেইন, প্ৰথম পঢ়াটো লাগিব, তাৰপিছত শিক্ষাটো, তাৰপিছত খেলটো লাগিব। মই এটা ল'ৰাই যদি বহুত ধুনীয়াও খেলে তাৰপিছত শিক্ষাটো নাই তেতিয়াহ'লে একো কামত নাই। গতিকে শিক্ষাটো প্ৰথম, তাৰপিছত খেলাটো। বৰুৱা স্পৰ্টছ একাডেমি এবাৰ প্ৰথম চাব আজিনত বৰুৱাহলা স্পৰ্টছ একাডেমিৰ নাম দি পেলাই মই বৰুৱাহলা পৰা খেলিব লৈছোঁ। বৰুৱাহলা বৰুৱাকে ধৰি মোৰ দুটা টীম থাকিব, এটা আণ্ডাৰ 13 আৰু ছোৱালী টীম থাকিব আণ্ডাৰ 17। চব এইটো এতিয়া প্ৰশিক্ষণটো মই নিজেও দি থাকোঁ আৰু মই বিশেষ প্ৰশিক্ষণক কিছুমানক মাতি আনো। যিবিলাক টকা পইচা ব্যয় কৰিব লাগে মই নিজৰ ফালৰ পৰাই মই ব্যয় কৰি মানে যিমান দূৰ পাৰোঁ মই আগবঢ়াই নিবলৈ চেষ্টা কৰি আছোঁ আৰু নিজেই খৰচা কৰি আছোঁ। কিবা হ'লাৰ পৰাই মই প্ৰথম প্ৰশিক্ষণ দিয়ে আজি দুমাহৰ আগতে মই চাই ট্ৰায়েললৈ পঠিয়াইছিলোঁ। তিনিচুকীয়া চাই একাডেমি তাত ট্ৰায়েল হৈছিলে। মই 10 জন ল'ৰা পঠিয়াইছোঁ, 10 জনৰ ভিতৰত আমাৰ 3 জন চিলেকশ্যন। এতিয়া সদ্যহতে 3 জন চাইট আছে তিনিচুকীয়া চাইট। তেওঁলোকৰ নাম আছে অভিজিত ফুকন, ৰক্তুপল সেনাপতি আৰু ভৈৰৱ জ্যোতি দাস। গতিকে মই দেওহাল ফুটবল একাডেমি চাই আছিলোঁ। মই আৰু মনোজ ৰাজপুত আছিলে। সেয়ে চাই দেওহাল ফুটবল একাডেমিৰ পৰা ৰোহিত মুৰা ৰোহিত মুৰা এতিয়া সদ্যহতে অসম টীমত খেলি আহিলে আৰু কৰণ বাউৰী তেওঁ অল্যক্ষ পাই চিলেকশ্যন হৈ তেওঁ সুদেৱা একাডেমিত আছে। অলৰেডি এতিয়া সুদেৱা একাডেমিত আছে। বৃহত্তর বড়ুয়াহলা অঞ্চলটির কণকণ শিশু খেলুয়েসকলক ফুটবলের জড়িয়ে দেখিছে জগৎ জিনার সপোন সঞ্জীপে। ইতিমধ্যে সঞ্জীব শৈকীয়ার তত্ত্বাবধানত প্রশিক্ষণ গ্রহণ করা কেবাগী খেলুয়ে ভারতীয় ক্রীড়া প্রাধিকরণ রাজ্যিক ফুটবল দলত স্থান লাভ করবলে সক্ষম হয়েছে। বর্তমান সঞ্জীব বরডুবির দেওহাল ফুটবল একাডেমি আর বড়ুয়াহলা স্পোর্টস একাডেমির সঙ্গে জড়িত হয়ে উদীয়মান খেলুয়েসকলক সর্বতোপ্রকারে সহায় সহযোগিতা করা ব্যস্ত হয়ে পড়ছে।
আমি যেটো অইল লক্ষ্যত খেলিম বুড়াহলা স্পোর্টস একাডেমি অইল লক্ষ্যত আমাৰ দিলীপ বৰা ডাঙৰীয়া যথেষ্ট মোক সহায় কৰে। তেওঁৰ লগতে মই অইল লক্ষ্যলৈ প্ৰথম যোৱা, তেওঁ মোক লৈ গৈছিলে আৰু অইল লক্ষ্যত মই প্ৰথম দেওহাল ফুটবল একাডেমি বনাই দেওহাল খেলিলোঁ। তাৰপিছত এইবাৰ মই বুড়াহলা স্পোর্টস একাডেমি খেলিম। দিলীপ বৰাই মোক বহুত সহায় কৰিছে আৰু ভৱেন চাংমাই আছে অইল লক্ষ্য, তেওঁ প্ৰমোটাৰ হয়, তেওঁ আমাক বহুত সহায় কৰে। আৰু অইলৰ বা উপদেষ্ট বিষয়াবিলাক আছে, নয়না বাইদেউ আছে, তেওঁলোকে বহুতে জড়িত এই অইল লক্ষ্য। বৰ্তমান সময়ত সঞ্জীৱ শইকীয়াই পানীতোলাৰ বৰুৱাহোলা অগ্ৰদূত যুৱক সংঘৰ খেলপথাৰত দৈনিক প্ৰশিক্ষাৰ্থীসকলক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰি দিছে। গ্ৰামাঞ্চলসমূহত সঞ্জীৱ শইকীয়াৰ দৰে ক্ৰীড়া সংগঠকসকলৰ যোগাত্মক প্ৰচেষ্টাই পৰৱৰ্তী পৰ্যায়ত উদীয়মান সুদক্ষ ফুটবলাৰৰ সন্ধান দিব সেয়া নিশ্চিত। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।